গুৱাহাটীত আই পি এলৰ দ্বিতীয়খন মেচ। বৰ্ষাপাৰাত কে কে আৰ বনাম আৰ আৰৰ হাই ভল্টেজ খেল। বৰ্ষাপাৰা ষ্টেডিয়ামত মুখামুখি ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। সঞ্জু ছেমছন আৰু সুনীল নাৰায়ণৰ হ'ব মাৰমুখী যুঁজ। ৰিয়ান পৰাগৰ গৃহ চহৰত ৰাজস্থান ৰয়েলছৰ খেল। ৰিয়ানৰ বিশাল ছিক্সাৰ চাবলৈ হেঁপাহেৰে আহিছে দৰ্শক। ৰিয়ানৰ খেল চাবলৈ পাৰ ভাঙি আহিছে ক্ৰিকেট প্ৰেমী। কে কে আৰ আৰু আৰ আৰৰ খেল চাবলৈ দৰ্শকৰ মাজতো ব্যাপক উৎসাহ। খেল চাবলৈ আহিব বলিউডৰ কিং শ্বাহৰুখ খান। ছুপাৰষ্টাৰ শ্বাহৰুখ খানৰ লগতে আহিব অভিনেত্ৰী জুহি চাওলা। আহিব বুলি ভাবো জুহি চাওলা। মই তেওঁৰ কথা শুনা নাই, কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই, তেওঁ কৈছে নাই। শ্বাহৰুখ খানৰ জীয়ৰী ল'ৰা ছোৱালী নাজানো বাৰু, মই সোধা। পঞ্জাব কিংছৰ হাতত পৰাজয়ৰ সোঁৰ তুলিবলৈ সাজু অসম সন্তান ৰিয়ান পৰাগৰ দল। ক্ৰমাগতভাৱে পৰাজয়ৰ ধাৰা ভংগ কৰিবলৈ সাজু ৰাজস্থান ৰয়েলছ। শীৰ্ষ দ্বিতীয় স্থান অক্ষুণ্ণ ৰাখিবলৈ বৰ্ষাপাৰাত মৰণপণ যুঁজ দিব ৰাজস্থান ৰয়েলছে। কলকাতা নাইট ৰাইডাৰ্ছ সাজু গুৱাহাটীত নতুন চমক দিবলৈ। ৰাজস্থানৰ সন্মুখত আছে ছানৰাইজাৰ্ছ হায়দৰাবাদৰো প্ৰত্যাহ্বান। দেওবাৰে ছানৰাইজাৰ্ছ হায়দৰাবাদৰ খেল আছে পঞ্জাব কিংছৰ বিৰুদ্ধে। ছানৰাইজাৰ্ছ হায়দৰাবাদে যদি পঞ্জাব কিংছক পৰাস্ত কৰি বিজয় হয় তেন্তে দ্বিতীয় স্থানলৈ যাব পেট কামিংছৰ দলটো। বিপৰীতে তৃতীয় স্থানলৈ অৱনমিত হ'ব ৰাজস্থান ৰয়েলছ। সেয়ে আৰ আৰৰ বাবে গুৱাহাটীৰ বিজয় হৈ পৰিছে অতি জৰুৰী। আজি মোষ্ট প্ৰবলি কে কে আৰ জয় হ'ব লাগে। আপুনি ৰাজস্থানক ছাপোৰ্ট নকৰে নেকি? ৰাজস্থানক ছাপোৰ্ট কৰোঁ, কে কে আৰ ছাপোৰ্ট কৰোঁ, কিন্তু ৰাজস্থানৰ যি ঐদিন ৰাজস্থান ৰয়েল ঐদিন যি খেল খেলিলে ভাল লগা নাই। কলকাতা নাইট ৰাইডাৰ্ছ আৰু ৰাজস্থান ৰয়েলছৰ ইতিমধ্যে প্লে অফত স্থান নিশ্চিত হৈছে। 19 পইণ্টেৰে তালিকাৰ শীৰ্ষ স্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টৰ সৈতে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ। স্থান দখলৰ বাবে আজিৰ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতি গুৰুত্বপূৰ্ণ। কলকাতা নাইট ৰাইডাৰ্ছ বৰ্তমান দুৰ্দান্ত ফৰ্মত থকাৰ বিপৰীতে বিস্ফোৰক আৰম্ভণি কৰিছিল যদিও ফৰ্মহীনতাত ভুগিছে সঞ্জু বাহিনী। শেহতীয়াকৈ ধাৰাবাহিকভাৱে 4খন মেচত পৰাজয়ৰ সন্মুখীন হৈছে সঞ্জু ছেমছনৰ দলটো। 13খন মেচ খেলা ৰাজস্থান ৰয়েলছে 8খনত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে 5খন খেলত। ইপিনে 13খন মেচ খেলা কলকাতা নাইট ৰাইডাৰ্ছে 9খন মেচত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে 3খনত। আনহাতে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছৰ লগতে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে। ২১ মেত প্ৰথমখন প্লে অফত প্ৰথমখন কোৱালিফায়াৰ মেচ খেলিব কলকাতা নাইট ৰাইডাৰ্ছে। কিন্তু এতিয়াও চূড়ান্ত হোৱা নাই কে কে আৰৰ বিৰুদ্ধে কোনে খেলিব কোৱালিফায়াৰ মেচ। 22 মেত হ'ব প্লে অফৰ এলিমিনেটৰ মেচ আৰু 24 মেত অনুষ্ঠিত হ'ব দ্বিতীয়খন কোৱালিফায়াৰ মেচ। 26 মেত অনুষ্ঠিত হ'ব আই পি এলৰ ফাইনেল মেচ। ৰাজস্থান ৰয়েলছৰ আমি বহুত ভাল ছাপৰ্টাৰ, আমি ৰিয়ান পৰাগক সদায় ছাপৰ্ট কৰো আৰু ৰিয়ান পৰাগৰ ছাপৰ্টৰ কাৰণে আজি আহিছো। ৰাজস্থান জিতেগা, ৰাজস্থান জয়সৱাল ফাড়েগা, ৰাজস্থান ৰয়েলছ, ৰিয়ান পৰাগ। উত্তৰ পূবৰ কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীও বৰ্ষাপাৰা ষ্টেডিয়ামলৈ আহিব খেল চাবলৈ।
ইতিমধ্যে দৰ্শকৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ অতিথি হিচাপে উপস্থিত থাকিব বিসিসিআইৰ মুৰব্বী ৰজৰ বিন্নি আৰু সচিব জয়শা আজিৰ খেলত ধাৰাভাষ্যকাৰ হিচাপে থাকিব নবজোত সিং সিদ্ধু আৰু ৰিকি পণ্টিং এই কথা নিউজ এইটিনক জনালে ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জি বৰঠাকুৰে ব্যুৰো ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট